ভিডিঅ'টো আপোনালোকৰ বাবে লৈ আহিছোঁ আৰু ইয়াত বিশেষকৈ বহুতে এটা প্ৰশ্ন মোক কৰিছিল। যিহেতু সমৰ্থ পৰ্টেল যেতিয়া আগতে আপোনালোকে খুলিছিল তাত কোনো ধৰণৰ পে'মেণ্টৰ এটা অপশ্যন অহা নাছিল আৰু এতিয়া সাধাৰণতে আপোনালোকে যদি অপেন কৰে তেতিয়াহ'লে দেখিবলৈ পাব তাত এটা আপোনালোকৰ অপশ্যন আছে যিটো নেকি পে'মেণ্টৰ অপশ্যন দেখুওৱা হৈছে আৰু তাৰ ওপৰত ডকুমেণ্ট ৰি আপলোডৰ। এতিয়া কথাটো হৈছে বহুতৰে মনত এনেধৰণৰ হয়তো ভাব আহিছে যে সেই পে'মেণ্ট যিটো অপশ্যন সেই পে'মেণ্ট অপশ্যনটো কিয় আহিছে আৰু তাত তাৰ দ্বাৰা আচলতে কি হ'ব বা আপোনালোকে এইটো ভাবিছে হয়তো যে পে'মেণ্ট কি ইয়াৰ জৰিয়তে কৰিব লাগিব নেকি, এইখিনি আপোনালোকৰ হয়তো মনত কিছু প্ৰশ্ন হয়তো উদয় হৈছে। গতিকে এই প্ৰশ্নবিলাকৰ উত্তৰ বা সমাধান দিবৰ বাবে এই ভিডিঅ'টো মই প্ৰস্তুত কৰিছোঁ আৰু ইয়াৰ লগতে কিছু আৰু কথা আছে যিখিনি আপোনালোকৰ লগত মই এই ভিডিঅ'টিত আলোচনা কৰিম। চ' সকলোকে প্ৰথমতে আপোনালোকে যেতিয়া সমৰ্থ পৰ্টেল অ'পেন কৰে তাত যিহেতু এটা ন'টিফিকেশ্যনো আহিছে, সেই ন'টিফিকেশ্যনৰ ওপৰতো বা জাননীখনৰ ওপৰতো আপোনালোকক মই জনাম কিহৰ ওপৰত আহিছে। চ' প্ৰথমতে যিহেতু আপোনালোকে জানে যে ইতিমধ্যে আপোনালোকৰ যি এপ্লাই প্ৰচেছ শেষ হৈছে, কালি হয়তো আপোনালোকৰ মেৰিট লিষ্ট আহিব আৰু মেৰিট লিষ্ট অহাৰ পাছত আপোনালোকৰ এডমিশ্যন ষ্টাৰ্ট হ'ব। এতিয়া সমৰ্থত সাধাৰণতে আপোনালোকৰ যি এডমিশ্যন যেতিয়া আপোনালোকে এপ্লাই কৰিছিল প্ৰফাইল বনোৱাৰ পৰা আদি কৰি যিখিনি প্ৰচেছ আপোনালোকে কৰিছিল তাত আপোনালোকে এটা অপশ্যন দেখা নাছিল, সেইটো হৈছে পে'মেণ্টৰ। কিন্তু এতিয়া আপোনালোকৰ তাত পে'মেণ্টৰ অপশ্যনটো আহিছে, মই দেখুৱাইও দিছোঁ। আচলতে আপোনালোকে হয়তো গম পাব তেতিয়া বস্তুখিনি কি কথা মই ক'ব চেষ্টা কৰিছোঁ। মই প্ৰথমতে এই যিটো আচলতে পেজ বা সমৰ্থৰ যিটো লগইন পেজ সেইটো লগইন কৰি লৈছোঁ। আপোনালোকেও লগইন কৰাৰ লগে লগে আপোনালোকে তাত দেখিবলৈ পাব বহুতকেইটা অপশ্যন য'ত নেকি ৰেজিষ্ট্ৰেশ্যন, ফিল ফৰ্ম, প্ৰফাইল ডিটেইল, ছিলেক্ট প্ৰগ্ৰেমছ, ইয়াৰ পিছত ডকুমেণ্ট ৰি আপলোডিং আৰু মাই পে'মেণ্ট। এতিয়া আপোনালোকৰ বহুতৰে আৰু এটা প্ৰশ্ন আছিল, সেয়া হৈছে কি যে ডকুমেণ্টছ যি ৰি আপলোডিং আছে সেই ৰি আপলোডিং আপোনালোকে কৰিব পৰা নাই বা বহুতৰে মেছেজ হয়তো আহিছে আৰু সেই মেছেজবিলাক অহাৰ পিছত আপোনালোকে এইটো কৰিব পৰা নাই। কিন্তু আপোনালোকে যদি সমৰ্থ পৰ্টেলটো অ'পেন কৰে নিশ্চয় আপোনালোকে ডকুমেণ্ট ৰি আপলোডিঙত যদি যায় তেতিয়াহ'লে আপোনালোকে যি আপোনালোকৰ ডকুমেণ্টছ আপলোডৰ যিখিনি অপশ্যন আছে সেইখিনি আপোনালোকে হয়তো দেখিবলৈ পাব কি কি ডকুমেণ্টছ আপোনালোকে দিব লাগে নতুনকৈ। আৰু যদি তেনে ক্ষেত্ৰত অহা নাই তেতিয়াহ'লে আপোনালোকে কলেজ, আপোনালোকে যিখন কলেজত এপ্লাই কৰিছে বা আপোনালোকে এই সমৰ্থত থকা যিটো কণ্টেক্ট নাম্বাৰ তাতো আপোনালোকে সুধিব পাৰে, নিশ্চয় আপোনালোকক সহায় কৰিব। এতিয়া আপোনালোকৰ নেক্সট কথাটো আছিলে যে মাই পে'মেণ্ট যদি ইয়াত দেখিছে আপোনালোকে ইয়াত 5 নম্বৰ যিটো অপশ্যন সেই 5 নম্বৰ অপশ্যনটোত মাই পে'মেণ্ট বুলি আহিছে আৰু মাই পে'মেণ্টত যদি আমি ক্লিক কৰোঁ তেতিয়াহ'লে আপোনালোকে ইয়াত আৰু এটা দেখিব, ইয়াত এনেকৈ দেখাব যে গোটেই বস্তুখিনি আহিছে এনেকৈ আৰু তলত আপোনালোকে দেখাইছে ইউ হেভ নট initiated any transaction. So ei khetrot asolte tolot eta bostu aru likha ase for more information please visit the university website. Mane apnalukok koise je yat information pabor karone apnalukor ji university hoy university website ot jabo lage. Moi goi saisilu kintu university website otu iar bikhoye kono dhoronor update ba kono dhoronor kotha ullekh kora nai. হয়তো পিছৰ সময়ত আপোনালোকক অৱগত কৰিব, হয়তো এনেকুৱাও হ'ব পাৰে। এইটো কেৱল মাত্ৰ মোৰ এটা চিন্তাহে যে আপোনালোকৰ যিটো পে'মেণ্ট সেই পে'মেণ্টটো থ্ৰু আপোনালোকৰ অনলাইন পে'মেণ্ট থ্ৰুৱেদি আপোনালোকৰ ইয়াতো হয়তো পে'মেণ্ট কৰিব পৰা যিটো ব্যৱস্থা সেইটো কৰিব পাৰে বা নকৰিবও পাৰে। হয়তো যদি কৰে তেতিয়াহ'লে আপোনালোকৰ ইয়াতে কৰিব লাগিব। তাৰ ক্ষেত্ৰত আপোনালোকক পিছৰ অৱস্থাত হয়তো সমৰ্থে আপোনালোকক অৱগত কৰিব কি আপডেট আছে কি নাই আপোনালোকৰ কলেজবিলাক বা আপোনালোকৰ ইউনিভাৰ্চিটিত, এই বিষয়ে হয়তো আপডেট তেওঁলোকে দিব। আৰু সেই যিখিনি পে'মেণ্টৰ কথা আছে সেই পে'মেণ্টটো যেতিয়া আপোনালোকে কৰিব হয়তো ইয়াত আপোনালোকক দেখাব যে আপোনালোকৰ পে'মেণ্টটো কেনেকুৱা হৈছে, ফাইনেল পে'মেণ্ট ষ্টেটাছটো কি, ট্ৰানজেকশ্যন ডিটেইলছটো কেনেকুৱা, গোটেইখিনি আপোনালোকক দেখুৱাব। চ' ইয়াৰ ওপৰত যিহেতু ডিটেইলছত কোনো কথা এতিয়ালৈকে উল্লেখ কৰা হোৱা নাই, গতিকে আপোনালোকক যেতিয়া সেই বিষয়ে অৱগত হ'ব বা সেই বিষয়ে যেতিয়া আহিব তেতিয়া আপোনালোকক অৱগত কৰিব পৰা যাব। এইটো কেৱলমাত্ৰ এটা ধাৰণাহে যে হয়তো ইয়াতো পে'মেণ্টৰ অপশ্যনটো হ'ব পাৰে বা পে'মেণ্টৰ ছিষ্টেমটো হ'ব পাৰে, যিহেতু যোৱা বছৰ যেতিয়া এপ্লাই কৰা হৈছিলে এই অপশ্যনটো তাত দেখুওৱা হোৱা নাছিল বা এই অপশ্যনটো সমৰ্থে আগবঢ়োৱা নাছিল। তেতিয়া আপোনালোকৰ পে'মেণ্টবিলাক সাধাৰণতে আপোনালোকে যিয়ে নহওক, অনলাইন হওক অফলাইন হওক, আপোনালোকে কলেজবিলাকত য'ত এডমিশ্যন আপোনালোকে ল'ব বিচাৰিছিল তাতে আপোনালোকে কৰিছিল। চ' এইবাৰ হয়তো অলপ বেলেগ কৰিব পাৰে, সেইটো আপোনালোকে পিছৰ অৱস্থাত বুজি পাব বা গম পাব। এতিয়া কথাটো হৈছে আৰু এটা আপোনালোকৰ এটা কথা আছিলে যে ইয়াত যেতিয়া আপোনালোকে এপ্লাই, যেতিয়া আপোনালোকৰ যি সমৰ্থ পৰ্টেল আছে বা যিখিনি আপোনালোকৰ সমৰ্থৰ পাৰ্ট আছে তাত যেতিয়া আপোনালোকে অ'পেন কৰে, লগইন কৰে, লগইন কৰিলে আপোনালোকক তাত দেখিবলৈ পায় আপোনালোকে হয়তো যে কিছুমান অপশ্যন তলত আপোনালোকৰ আহে। আপোনালোকক কৈ থকা অপশ্যনকেইটা হৈছে এইকেইটা। ইয়াত আপোনালোকে যদি চায় তেতিয়াহ'লে ইয়াত কেইটামান সাধাৰণতে অপশ্যন আপোনালোকে লিখিছে, এটা হৈছে এড বেংক ডিটেইল,
ভিউ স্পৰ্টছ কোটা ডিটেইল, এড হোষ্টেল ডিটেইলছ, এড ফেমিলি ইনকাম ডিটেইলছ। ইয়াৰ ক্ষেত্ৰত এতিয়া আপোনালোকক বহুতে হয়তো এটা কথা আৰু এটা কথা আপোনালোকক জনাই থওঁ যে ইয়াত আৰু এটা বস্তু দিয়ে, এড আপোনালোকৰ যি এ বি চি আই ডি সেইটো এড কৰিবলৈ দিয়ে। কিন্তু আপোনালোকক মই এইটো কথা কৈ থৈছোঁ যে যিটো এ বি চি আই ডি লিংকৰ কথা আপোনালোকৰ ইয়াত দিয়া আছে সেইটো পিছৰ অৱস্থাটো আপোনালোকক এটা নটিফিকেশ্যনৰ থ্ৰুৱেদি দিব পাৰে। চ' তাৰ ক্ষেত্ৰত আপোনালোকে পিছৰো কৰিব পাৰিব। কিন্তু আপোনালোকে যদি এতিয়া আপোনালোকে বনাই ৰাখিছে তেতিয়াহ'লে লিংক কৰি ল'ব পাৰে, তাত কোনো ধৰণৰ আপোনালোকৰ প্ৰব্লেমছ নহ'ব। এতিয়া কথাটো হ'ল ইয়াত যিকেইটা চাৰিটা অপশ্যন দিছে, সেই চাৰিটা অপশ্যনৰ এড বেংক ডিটেইল, সেই এড বেংক ডিটেইলটো আপোনালোকে কৰিব পাৰে। যিহেতু সাধাৰণতে আপোনালোকৰ এডমিশ্যনৰ যেতিয়া আপোনালোকে এডমিশ্যন কৰিব বা আপোনালোকৰ পিছৰ অৱস্থাত যিবিলাক বিভিন্ন ধৰণৰ যিবিলাক আচলতে পইচাৰ লেনদেনবিলাক হ'ব সেইবিলাকৰ সাধাৰণতে ফিজ ৱেভাৰৰে হওক বা বিভিন্ন যিবিলাক আছে সেইবিলাক ক্ষেত্ৰত আপোনালোকক বেংক ডিটেইলৰ প্ৰয়োজন হ'ব আৰু সেইখিনি আপোনালোকে ইয়াত দিব পাৰে মই আপোনালোকক কৈছোঁ দিব পাৰে। ইয়াত কৈছে অলৰেডি হেভ বিন ইউ কেন নাও ছিলেক্ট প্ৰগ্ৰেমছ আফটাৰ চেটিছফাই মিনিমাম। তাৰপাছত আপোনালোকক কৈছে নেক্সট এড ফেমিলি ইনকাম, আপোনালোকে ফেমিলি ইনকাম ডিটেইলছো আপোনালোকে উল্লেখ কৰিব পাৰে। যিহেতু আপোনালোকে ইতিমধ্যে ইনকম চাৰ্টিফিকেট দিয়েই আৰু ইনকম চাৰ্টিফিকেট দিয়াৰ অৰ্থ এইটো আপোনালোকে যে ফিজ ৱেভাৰৰ কাৰণে আপোনালোকে এপ্লাই কৰিছে, গতিকে ফেমিলি ইনকামৰ ডিটেইলছটো যদি আপোনালোকে দিয়ে যিহেতু বিচাৰিছে গতিকে আপোনালোকে দিব পাৰে। দুটা আৰু অপশ্যন আছিলে, এটা হৈছে ভিউ স্পৰ্টছ কোটা ডিটেইল, স্পৰ্টছত যদি আপোনালোকে কিবা কৰিছে বা কিবা কৰা আপোনালোকৰ আছে চাৰ্টিফিকেট তেতিয়াহ'লে ইয়াত দিব পাৰে সেই স্পৰ্টছৰ ওপৰত। আৰু হোষ্টেল যদি থাকিব বিচাৰে তেনেহ'লে হোষ্টেলৰ ডিটেইলছো আপোনালোকে আগবঢ়াব পাৰে, এইখিনি আপোনালোকে কৰিব পাৰে। কিন্তু প্ৰথম আপোনালোকৰ কামটো যিখিনি আছিল, বিশেষকৈ আপোনালোকৰ সমৰ্থত এপ্লাই কৰা, প্ৰফাইল বনোৱা, লগতে আপোনালোকৰ কলেজ এপ্লাই কৰা, প্ৰগ্ৰেম ছিলেকশ্যন কৰা, এই গোটেইখিনি যিহেতু আপোনালোকে ইতিমধ্যে কৰিছে আৰু সেইখিনি আপোনালোকৰ প্ৰধান কাম আছিল গতিকে সেইখিনি আপোনালোকে কৰিলে আৰু এইখিনি আপোনালোকৰ সাধাৰণতে যিখিনি বেংক ডিটেইলছ আছে বা বাকী যিখিনি ডিটেইলছ আছে সেইখিনিও আপোনালোকে লাহে লাহেকৈ এড কৰিব পাৰিব বা এতিয়াও কৰিব পাৰিব, কোনো ধৰণৰ ইয়াত অসুবিধা আপোনালোকে নাপাব। আৰু আপোনালোকক যিহেতু আপোনালোকৰ পে'মেণ্ট গেটৱে'ৰ কথাটো মই আপোনালোকক ক'ব বিচাৰিছিলোঁ, চ' আপোনালোকক যিখিনি মই জানিছিলোঁ সেইখিনি আপোনালোকক আগবঢ়ালোঁ। আৰু লগতে আৰু এটা আপোনালোকৰ যিটো পে'মেণ্টৰ ওপৰত এটা নটিফিকেশ্যন আহিছে সেই নটিফিকেশ্যনখনো আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিব বিচাৰিছোঁ। চ' ইয়াত এই প্ৰথম যিটো নটিফিকেশ্যন মই ইতিমধ্যে ডাউনলোডো কৰি থৈছিলোঁ, তথাপি আপোনালোকৰ লগত অকণমান ডিছকাছ কৰোঁ বুলি মই ভাবিলোঁ, আপোনালোকক জনাওঁ বুলি ভাবিছোঁ। আৰু এই নটিফিকেশ্যনখন বিশেষকৈ আপোনালোকৰ পে'মেণ্টৰ ওপৰতে আহিছে। ইয়াত আপোনালোকক কৈছে কি, এডমিশ্যন ফিজ ৰিফাণ্ড পলিচি ফৰ ইউ জি এডমিশ্যন 2024 একৰছ হায়াৰ এডুকেশ্যন ইনষ্টিটিউশ্যন অফ আসাম। আপোনালোকৰ আচলতে এই নটিফিকেশ্যনটো আপোনালোকে ফিজ ৰিফাণ্ডৰ ক্ষেত্ৰত, অৰ্থাৎ আপোনালোকে যদি কোনো এখন কলেজত এডমিশ্যন লৈছে আৰু যদি আপোনালোকে সেই কলেজখনত এডমিশ্যন লোৱাৰ পিছত আকৌ বেলেগ এখন কলেজত যদি যাব বিচাৰে তেনেক্ষেত্ৰত আপোনালোকে এটা সময়সীমাৰ ভিতৰত যদি আপোনালোকে সেই গোটেই কামখিনি কৰে তেতিয়াহ'লে আপোনালোকৰ প্ৰথম কলেজখন য'ত আপোনালোকে প্ৰথম এডমিশ্যন লৈছিলে সেইখনে আপোনালোকৰ যি ফিজ, সেই ফিজটো ঘূৰাই দিব লাগিব। আৰু সেইখিনি ক্ষেত্ৰতে আচলতে গোটেই নটিফিকেশ্যনখন আহিছে, আপোনালোকে চাব পাৰে, নিজাববীয়াকৈ পঢ়িব পাৰে সমৰ্থৰ যিটো অফিচিয়েল ৱেবছাইট তাতে আপোনালোকে গ'লে সাধাৰণতে আপোনালোকে নটিফিকেশ্যনখন প্ৰথম পাৰ্টটোতে পাব। আৰু ইয়াত আপোনালোকে যিটো আপোনালোকে অনলাইন পে'মেণ্ট কৰিব বা যিটো আপোনালোকে যেনেকৈ আপোনালোকে পে'মেণ্ট কৰক সেই পে'মেণ্টটো আপোনালোকক যিটো ৰিফাণ্ডৰ কথা ইয়াত উল্লেখ কৰিছে, চি ইউ টিয়ে হওক বা নন চি ইউ টি দুইখিনিৰ ক্ষেত্ৰত। আৰু লগতে আৰু এটা কথা উল্লেখ কৰিছে, যদি আপোনালোকে কেছ পে'মেণ্ট কৰে ধৰক যিখিনি হায়াৰ এডুকেশ্যন ইনষ্টিটিউট বা কলেজবিলাকত বা আপোনালোকৰ য'তেই কৰিব বিচাৰে তেনেহ'লে তাত যদি কৰে তেনেহ'লে আপোনালোকৰ যিটো ফিজ কেছ হিচাপে আপোনালোকক ঘূৰাই দিবলৈ ইতিমধ্যে কোৱা হৈছে। আৰু এই গোটেই নটিফিকেশ্যনটো যিটো দিছে ষ্টেটে দিছে আচলতে আপোনালোকক, আসাম হায়াৰ এডুকেশ্যনে দিছে। আৰু এই কথাখিনি আচলতে আগবঢ়াইছিলে ইউ জি চিয়ে, ইউনিভাৰ্চিটি গ্ৰাণ্ট কমিশ্যন। আপোনালোকে এইখন নটিচটো চাব পাৰে, ইয়াতো আপোনালোকে ফিজ ৰিফাণ্ড পলিচি 2024-25 বুলি দেখাইছে। আৰু ইয়াত তেওঁলোকে উল্লেখ কৰিছে যে বহুতসকলে আচলতে এই ৰিফাণ্ডক লৈ কিনে বহুতে কমপ্লেইন কৰিছিলে বা আগবঢ়াইছিলে তেওঁলোকৰ কথাখিনি, তেওঁলোকে যিটো অসুবিধা পাইছিল আৰু তাৰ ওপৰতে আচলতে গোটেই আপোনালোকৰ নটিফিকেশ্যনখন আহিছে আপোনালোকৰ ৰিফাণ্ডৰ ওপৰত। আপোনালোকে পঢ়ি ল'ব পাৰে, ধুনীয়াকৈ দিয়া আছে। আপোনালোকে যদি বুজি নাপায় তেতিয়াহ'লে মোক কমেণ্ট কৰিব পাৰে, আপোনালোকক মই বুজাবলৈ চেষ্টা কৰিম যিখিনি কথা উল্লেখ কৰিছে। কিন্তু মই আপোনালোকক জনাই থওঁ যে যদি আপোনালোকে এখন কলেজত লোৱাৰ পিছত তাত আপোনালোকে সম্পূৰ্ণ পে'মেণ্ট সকলো কৰিলে আৰু বেলেগ তেতিয়া তাৰপিছতো আপোনালোকে যদি বেলেগ এখন কলেজত ইতিমধ্যে ল'ব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে সেই পইচাটো যিটো আপোনালোকে প্ৰথম কলেজত বা প্ৰথম যিখনত আপোনালোকে কৰিছিলে সেইখিনি পইচা আপোনালোকক ঘূৰাই পাব, সেইখিনি কথা ইয়াত উল্লেখ কৰিছে। আৰু এইখিনি যিহেতু আছিল ইম্পৰ্টেণ্ট আপোনালোকৰ কাৰণে, পে'মেণ্টৰ ওপৰত আপোনালোকে বহুতে মোক কমেণ্ট কৰিছিল, গতিকে ভালদৰে জানি বুজি আপোনালোকক কথাখিনি আগবঢ়ালোঁ। আৰু বহুতক সাধাৰণতে যেতিয়া মই ইনফৰ্মেশ্যন গেদাৰ কৰিছিলোঁ বিভিন্ন চ'ৰ্চেছৰ পৰা, আচলতে এই পে'মেণ্টৰ ওপৰত এতিয়ালৈকে কোনো চিয়'ৰিটি নাই যে ইয়াৰ থ্ৰুৱেদিয়ে অনলাইন হ'ব নে আপোনালোকক
বেলেগকৈ ল'ব। গতিকে এই বস্তুটোৰ ক্ষেত্ৰত যেতিয়া আপডেট সাধাৰণতে দিব সমৰ্থৰ ফালৰ পৰা বা নটিফিকেশ্যন কিছুমান দিব, চ' আপোনালোকক তেতিয়া মই অৱগত কৰি দিম। বা ইউনিভাৰ্চিটিটো যদি কিবা যিখন আপোনালোকে কলেজত ল'ব বা যিটো ইউনিভাৰ্চিটিৰ আণ্ডাৰত ল'ব, সেই ইউনিভাৰ্চিটিৰ নটিফিকেশ্যনো যদি আহে তেতিয়াহ'লে আপোনালোকক মই অৱগত কৰিম। চ' আজিলৈ এইখিনি কথা জনাই এই ভিডিঅ'টো মই বিদায় মাগিছোঁ।